বৰ্তমান মই আপোনালোকক দেখুৱাই আছোঁ যে দিৱালী দি মালা লাইট, এই মালা লাইটবোৰ দাম দৰ হৈছে আপোনাৰ এডাল মালাই 200 টকাৰ পৰা 300 টকা, 450 টকাৰ পৰা 500 টকালৈকে লয়। এই ডাঙৰ ডাঙৰ দেখিছেনে আপোনালোকে, বেলেগ বেলেগ ধৰণত লাইটবোৰ আছে কিন্তু দাম বেলেগ বেলেগে থাকে। এই দিৱালী সময় বুলি দাম দৰ এনেকুৱা ধৰণত বেছি আৰু, এদিন দুদিনীয়া লাইট নাই, এইকেইটা ধৰক সদায়তো ধৰক জ্বলাই নাথাকে। সেয়ে আমাৰ পৰম্পৰা দিৱালী বুলি ক'লো। গতিকে এইটো হৈছে ৰংগোলী, এইটো হৈছে ৰংগোলী, ৰংগোলী ময়ে লৈ আনিছিলোঁ ৰংগোলী আঁকিবলৈ। ময়ো অকণমান আঁকি ল'লোঁ, আঁকিব নাজানো কিন্তু ৰঙালী আঁকাটো সদায় কৰি থকা মানুহে জানে কিন্তু সদায় কৰি নথকা মানুহ নাজানে। ঠিক তেনেধৰণে ময়ো নাজানো আঁকিবলৈ, কেনেকুৱা ধৰণত আঁকিম, কেনেকুৱা ধৰণত লগাম সেইটো ময়ো নাজানো। এতিয়া বহুত এইকেইটা আঁকাত বহুত কষ্ট হয়, এইবিলাক ডিজাইন কৰি লয়, এই ডিজাইন কৰি সেই লগাব পাৰিব বা ডিজাইন মতে হেৰি কৰিব পাৰিব এই ৰঙালী আঁকা ডিজাইনবোৰ। তেতিয়া দাম হৈছে এইটো ডিজাইনৰ এইকেইটা হেৰি হৈছে দাম হৈছে আপোনাৰ 50 টকাৰ পৰা 30 টকা, সৰুবিলাক 30 টকা, ডাঙৰবিলাক 50 টকা, 60 টকা এনেকৈ বেচে। এইটো মাটি চাকি, মাটি চাকিবোৰ এনেকুৱা দাম দৰ, এনেকুৱা ডিজাইন থকাবোৰ বহুত দাম লয়, এইটো এটাই 10 টকা, 15 টকা, 20 টকা।